আজি খোৱাং অঞ্চলৰ কেইবাখনো গাঁৱৰ ৰাইজে নিজে স্মাৰ্ট মিটাৰ খুলি শৰাই আগবঢ়াই স সন্মানে এ চি বিত স্মাৰ্ট মিটাৰ ঘূৰাই দিছে আৰু ইয়াৰ পিছতো যদি এই অসম্য মানে যিবিলাক গৰাকী শক্তিমন্ত্ৰী কাম নথকা শক্তিমন্ত্ৰীৰ বাবে যদি লাজ নাই ইয়াতকৈ আৰু ক'বলৈ ভাষা নাই বুলি আমি ক'ব বিচাৰিছোঁ আৰু ইতিমধ্যে মৰাণৰ ওঠৰটাকৈ সংগঠনে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যে অহা দিনত আমি দহ হাজাৰকৈ স্মাৰ্ট মিটাৰ নিজেই প্ৰতিবাদ কৰি আনি এছ চি পিত ঘূৰাই দিম ইয়াৰ এটা আমাৰ সিদ্ধান্ত আৰু ইয়াৰ পিছতো যদি চৰকাৰখনৰ কোনো গা লৰা নাই আৰু ক'বলৈ আৰু একো ভাষা নাই ইতিমধ্যে দেখিছে যে মৰাণৰ যিটো এ পি ডি চি এলৰ কাৰ্যালয় এই কাৰ্যালয়ত আজি প্ৰায় দুশৰো অধিক স্মাৰ্ট মিটাৰ ইতিমধ্যে ৰাইজে আনি অফিচত জমা দিছেহি কিয়নো স্মাৰ্ট মিটাৰৰ জৰিয়তে অসম চৰকাৰে দুখীয়া ৰাইজৰ পৰা ধনী ৰাই ধনীলৈকে এটা শোষণৰ এটা ব্যৱস্থা গ্ৰহণ কৰিছে গতিকে এইখিনি ক্ষেত্ৰত ৰাইজ সতভম্ব হৈছে আৰু সেইবাবে আজি এই স্মাৰ্ট মিটাৰবিলাক আনি অফিচত জমা দিবলগীয়া হৈছে সেইবাবে আমি ক'ব বিচাৰিছোঁ যে সদুত আই হোম ছাত্ৰ সন্থাই মৰা খোৱাং আৰু টিংখাং সমষ্টিৰ অন্তৰ্গত যিমানবিলাক যিমানবিলাক স্মাৰ্ট মিটাৰ সংযোগ কৰা হৈছে সকলো ৰাইজকে অনুৰোধ কৰিছোঁ যদি আপোনালোকে বিসংগতি দেখিছে তেতিয়াহ'লে এনেধৰণে আপোনালোকে স্মাৰ্ট মিটাৰবিলাক খুলি আনি এ পি জি এছ এলৰ কাৰ্যালয়ত জমা দিয়ক কি আৰু এইখিনি ক্ষেত্ৰত যদি আমি কিবা সহায় কৰিব লাগে আমি সদৌ আই হোম ছাত্ৰ অনাৰ লগতে মৰাণৰ ওঠৰটা জাতীয় জনগোষ্ঠীয় সংগঠনে আমি আপোনালোকৰ সম্পূৰ্ণ সহযোগিতা কৰিম আৰু আজি যিসকল আজি দুশৰো অধিক মানুহ ইয়াত উপস্থিত হৈছে আমি বিচাৰিছোঁ যে যিমান মানুহ আছে যিসকল লোকৰ ঘৰত স্মাৰ্ট মিটাৰ সংযোগ কৰাই আছে সকলোৱে ওলাই আহক আৰু এই হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰক এটা প্ৰত্যুত্তৰ দিয়ক প্ৰত্যুত্তৰ দিয়াৰ সময় আহি পৰিছে আৰু যিগৰাকী শক্তিমন্ত্ৰী সেই শক্তিমন্ত্ৰীগৰাকী কোনো কাম নাই তেখেতে হ'ল তেখেত হ'ল নিমাতী কইনা আজি স্মাৰ্ট মিটাৰ বিৰুদ্ধে ইমান সংগ্ৰাম হৈছে ইমান প্ৰতিবাদ হৈছে কিন্তু আজিলৈকে এষাৰো মাত কিন্তু তেখেতক শুনিব পৰা নাই গতিকে এনেধৰণৰ শক্তিমন্ত্ৰী আমাৰ প্ৰয়োজন নাই যি শক্তিমন্ত্ৰীয়ে ৰাইজৰ কথা চিন্তা নকৰে ৰাইজৰ সুবিধাৰ কথা চিন্তা নকৰে তেনেধৰণৰ শক্তিমণ্ডী আমাৰ কোনো কাম নাই তেখেতৰ পদত্যাগ কৰাৰ প্ৰয়োজন আছে বুলি আমি অনুভৱ কৰিছোঁ এই মৰাণৰ অঞ্চলৰ যিবিলাক গাঁও আছে গাঁৱৰ কিছুসংখ্যক ৰাইজে আজি এই স্মাৰ্ট মিটাৰসমূহ ইয়াত ঘূৰাই দিয়াৰ একমাত্ৰ কাৰণ হৈছে অসমৰ মাননীয় মুখ্যমন্ত্ৰীয়ে অসমৰ প্ৰত্যেকটো ঘৰত স্মাৰ্ট মিটাৰৰ নামত একো একোখন টুলগেট বহাই লৈ অসমৰ ৰাইজৰ পৰা অসমৰ প্ৰত্যেকটো ঘৰৰ পৰা যি ডকাইতি কাই তেওঁলোকে কৰিছে এই ডকাইটি কিন্তু অসমৰ ৰাইজে কেতিয়াও মানি নলয় আজি এই কেইখনমান গাঁৱত দেখিছে আজি স্মাৰ্ট মিটাৰসমূহ ইয়াত থৈছে অনাগত দিনত মৰাণ অঞ্চলৰ যিমান ৰাইজ আছে সকলোৱে এই স্মাৰ্ট মিটাৰসমূহ ইয়াত বাধ্যতামূলক বাধ্য আচলতে আজি অসমৰ ৰাইজৰ লগতে মৰাণৰ ৰাইজ বাধ্য এইবোৰ ঘূৰাই দিবলৈ যিহেতু যিধৰণে বিল আহিছে যি ধৰণে আমাৰ গঞা ৰাইজৰ মূৰত ৰামটাঙোন এইখন চৰকাৰে মাৰিছে গতিকে অসমৰ মুখ্যমন্ত্ৰীক এটা কথাই আমি সকীয়াই দিব বিচাৰিছোঁ আপোনাৰ এই যি ডকাইতি নিয়ম যি অসমৰ ৰাইজৰ ঘৰে ঘৰে বহাই টুলগেটৰ নিচিনা এটা স্মাৰ্ট মিটাৰ বহাই যি টকা সংগ্ৰহ কৰিছে এই টকা সংগ্ৰহ কিন্তু অতি শীঘ্ৰে বন্ধ কৰক অনাগত দিনত কিন্তু অসমৰ ৰাইজ ৰাজপথত উঠি চৌব্বিছ ঘণ্টা ধৰি ৰাজপথত বহি থাকিবলৈ বাধ্য হ'ব আৰম্ভণি মাত্ৰ আৰম্ভণি যেতিয়া হৈছে ইয়াৰ শেষ এটা নিশ্চয় হ'ব আমি আজিৰ এই কাৰ্যসূচীৰ পৰা এটা কথা স্পষ্ট কৰি দিছোঁ ৰাইজ সজাগ হৈছে ৰাইজে গম পাইছে এই স্মাৰ্ট মিটাৰ যোগেদি ৰাইজক আত্মহত্যা কৰাৰ বাদে একো উপায় নাই সেইকাৰণে ৰাইজে নিজে স্মাৰ্ট মিটাৰ অলকাই আনি ইয়াত তামোল পাণো শৰাই দি এছ চি পিত ঘূৰাই দিছে আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক প্ৰশ্ন কৰিছোঁ যদি আপোনাৰ নিৰ্বাচন খেলিবলৈ পইচা ক'ৰবাত অভাৱ হৈছে আমাৰ ৰাইজক কওক আমি স্বতঃস্ফতভাৱে দুহেজাৰ ছাব্বিছৰ বিধানসভাৰ কাৰণে আমি পইচা তুলি আপোনাৰ ফাণ্ডত আমি জমা দিম কিন্তু এইদৰে স্মাৰ্ট মিটাৰ যিদৰে তেজ হোৱা এটা কাৰ্য কিন্তু বন্ধ কৰিব লাগিব এই কথাকেইটা আমি অৱগত কৰিছোঁ আৰু লগতে অসমৰ শক্তিমন্ত্ৰী নন্দিতা গালুচানী ডাঙৰীয়ানীকো এটা কথা অৱগত কৰিব বিচাৰিছোঁ আপুনি যদি শক্তি বিভাগটো চলোৱাত ক'ৰবাত ব্যৰ্থ হৈছে আপুনি পদত্যাগ কৰক আপুনি পদত্যাগ এইকাৰণে কৰক বুলি কৈছোঁ আপুনি আজিলৈকে স্মাৰ্ট মিটাৰ বিষয়ে এটা আমি বাদ দিয়া নুশুনিলোঁ সেইকাৰণে আপোনাক আমি দাবী উত্থাপন কৰিছোঁ আপুনি পদত্যাগ কৰি এজন ভাল যোগ্য ব্যক্তিক এই মন্ত্ৰী পদ দিয়ক যিজন মন্ত্ৰীয়ে এই স্মাৰ্ট মিটাৰ সম্পূৰ্ণৰূপে তেওঁ নিষিদ্ধ কৰে অসমত তাৰ বাবে আমি আহ্বান জনাইছোঁ আৰু লগতে পুনৰবাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক এটা কথা আমি স্পষ্ট কৰি দিওঁ আপুনি এই স্মাৰ্ট মিটাৰ যদি বন্ধ নকৰে ইয়াতকৈ কিন্তু জংগী আন্দোলন হ'ব অসমত লগতে মৰাণৰ ওঠৰটা জাতীয় জনগোষ্ঠীয় সংগঠনক আজি ৰাইজে আহ্বান জনাইছে ওঠৰটা জাতীয় জনগোষ্ঠীয় সংগঠন আমি ওলাই আহিছোঁ এয়া মাত্ৰ আৰম্ভণি ইয়াৰ পিছত ইয়াতকৈ ভয়াৱহ কিন্তু কাৰ্যসূচী ৰূপায়ণ কৰিম ইয়াত আমি তাই আহোম যুৱ পৰিষদ লগতে মৰাণৰ ওঠৰটা জাতীয় জনগোষ্ঠীয় সংগঠনৰ পৰা মুখ্যমন্ত্ৰী ডাঙৰীয়াক পুনৰবাৰ আপোনালোকৰ মাধ্যমৰ যোগেদি দাবী উখাপন কৰিছোঁ আজি খোৱাঙৰ বহুকেইখন গাঁৱে ৰাইজ ওলাই আহিছে প্ৰায় দুশটাকৈ স্মাৰ্ট মিটাৰ তেওঁলোকে ঘূৰাই দিছে আৰু কালিলৈ হয়তো এনেকৈ গাঁৱৰ ৰাইজে স্বতাচতভাৱে নিজে স্মাৰ্ট মিটাৰসমূহ মোবাইল লানিব বলি আমি ইতিমধ্যে কিছমানৰ বিখয়প আমি কথা গিতা অবগত হৈছো পৰৱতি সময়তো কিন্তু ইসমান মিটা এনেকে হলকাই লوانা এটা কাৰ্য আছে হব আপুনি বিছৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআর কোড গুগল প্লে স্টোৰত পাব এই নিউজ এইটিন এপ